চেনেল গিটেল ব্লগ। তো আজি ব্লগটো স্টার্ট কৰিছো বাইকৰ পৰাই। আমাৰ ক্লাস শেষ হ'ল অলপমান আগত, এতিয়া বাজিছে, এতিয়া 5টা বাজিছে ভাতিবেলাৰ, বাট এতিয়াও পুৰা পোহৰ হৈ আছে বিকজ গৰম দিন আহি পালে আৰু এজাক বৰষুণত গুৱাহাটী গোটেই ডুবি গৈছে। মই দেখাই আছো এয়া জাষ্ট এঘণ্টামান নে ডেৰ ঘণ্টামান বৰষুণ দিছিল, একচুৱেলি এঘণ্টাও নহয় তাতকৈ কম বৰষুণ দিছিল, বাট এয়া চাওক গোটেই আধা আধি মানে ৰাস্তা ডুবি গ'ল। এয়া চাব পাৰে, ৱেইট ৱেইট, আগততো আৰু পানী, হে ভগৱান, উমানন্দ গৈ আছো। এয়া গুৱাহাটী নে বাৰু? মই আগতেও গুৱাহাটীত পানী দেখিছোঁ এনেকৈ হোৱা, বাট এইখিনি জেগাত ইমান যে পানী ভৰ্তি হৈ যা গৈছে মানে আগতে দেখা নাছিলোঁ। একচুৱেলি মই বাইকত গৈ গৈয়ে ব্লগটো ষ্টাৰ্ট কৰিছোঁ, এইটো ব্লগ বনোৱা একো মানে প্লেন নাছিলে, ছাডেন প্লেন বনি গৈছে। ত' দেখুৱাম বোলো আপোনালোকক কেনেকুৱা হৈ আছে পৰিস্থিতি গুৱাহাটী ৰাস্তাৰ, ত' দেখুৱালোঁ আপোনালোকক আৰু আগত চাওঁ, যদি পানী দেখা পাওঁ দেন নিশ্চয় আপোনালোকক দেখুৱাম। গৰম দিনত এইকেইটা বহুত কামত আহিব, মইতো বহুত খাওঁ গৰম দিনত, একদম কল্ড ড্ৰিংকৰ বটলৰ কথা কৈছোঁ বাৰু দেই। এইটো কি বনাইছে ক'ব পাৰিব নেকি? এইটো ওচৰ পাই লওঁ, ৰ'ব, এইটোনো কি বনাই আছে, কিন্তু একদম কিবা ডাঙৰ মিছাইলহে জানো বনাই আছে, এনেকুৱা লাগে গোটেইটো দীঘলে দীঘলে একদম ওখ, একদম কিবা মিছাইল বনাই আছে তেনেকুৱা নিচিনা লাগে। আৰু এয়া পালোহি আমাৰ বিখ্যাত চিটি চেণ্টাৰ, য'ত একদম ধনী ধনী মানুহবিলাক আহে, আমাৰ অকাচে বাহাৰ। একচুৱেলি মোক নীলুৱে থ'বলৈ আহিলে আধা বাটলৈ, বিকজ মোৰ ৰুমমেটজনীয়ে মোক আজি এৰি থৈ গুচি আহিলে ক্লাছ ৰুমতে, ত' মই ইয়াৰ লগত আহিব লগা হ'ল। ছ' থেংক ইউ নীলু মোক খবৰ অহাৰ কাৰণে। ত' এতিয়া সি যাব ইফালে আৰু মই যাম ইফালে, ছ' বাই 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 বাই। অঁ ছ' এতিয়া মই ৰুমলৈ যাব লাগিব অকলে অকলে। একচুৱেলি আজি ভিডিঅ'টো বনোৱা একো প্লেন নাছিলে, মই কৈছোঁ আপোনালোকক একদম ছাডেন প্লেন হৈ গ'ল। মই মানে গুৱাহাটী
ইমান যে অলপতে বৰষুণ দিলে ইমান পানী হৈ যায়গৈ মই ভবাই নাছিলোঁ। সো ভাবিলোঁ ব্লগ শ্বুট কৰোঁ বুলি, সো ব্লগ শ্বুট কৰিলোঁ, আপোনালোককো দেখুৱালোঁ। বহুত সৰু ব্লগ হয়, কেনে লাগিলে অলপ জনাই দিব। আৰু একচুৱেলি মই ভিডিঅ'ৰ মাজত ন বহুত শ্ব' শ্ব' বুলি কওঁ, সো হেৰিয়া কওঁ, একচুৱেলি মই শ্ব' কোৱাটো হেবিট হৈ গৈছেগৈ, সেইকাৰণে মই ভাবিলোঁ এইটো কথা মই কৈ দিওঁ। একচুৱেলি মোৰ শ্ব' কোৱাটো মোৰ হেবিট, সো মই লাহে লাহে হেবিটটো এৰুৱাব ট্ৰাই কৰিম বাৰু, আপোনালোকে জাষ্ট বেয়া নাপাব। আৰু গাইজ, নেক্সট ব্লগ বহুত জল্দি আহি আছে মোৰ, একচুৱেলি উমানন্দ যোৱা কথা আছে, সো জল্দি জল্দি সেইটো ব্লগো আহিব। গাইজ, ৰুম পালোহি, মানে গৈ আছোঁ ৰুমলৈ। আৰু এটা কথা, মই চুলিও মানে শ্বৰ্ট কৰি দিলোঁ, তো কেনেকুৱা লাগিছে এইটো কমেণ্ট কৰি জনাব। একচুৱেলি বহুত ফাটি আছিলে, সো চুলি শ্বৰ্ট কৰি দিলোঁ। আৰু এটা কথা, মোৰ ভিডিঅ' দিয়া বহুত লেট হৈছে। অ' এইখিনি ভাল লাগিছে, মোৰ ভিডিঅ' দিয়া বহুত লেট হৈছে কাৰণ মোৰ ক্লাছত মানে এইখিনি এছাইনমেণ্টৰ কাম চলি আছে, সো মোৰ ভিডিঅ' দিয়া দেৰি হৈছে, সেইকাৰণে আপোনালোকে বেয়া নাপাব। আজি ব্লগটো ছাডেন হ'ল, সো ছাডেন প্লেন হ'ল, সো মই এইটো ব্লগটো দি দিলোঁ। আৰু সোনকালে মোৰ নতুন নতুন ব্লগ আহি আছে, আপোনালোকে চাব আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰিব। শ্ব' কোৱাটো হেবিট মই এতিয়াই কৈ দিছোঁ, আকৌ এবাৰ কৈছোঁ ৰিপিট, সো জলদি জলদি আকৌ শ্ব' হ'ব। বাই বাই, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, এইটোও কৈ দিছোঁ। বাই বাই।